হেল্ল' বন্ধু বান্ধৱীসকল ইং টেবুললৈ স্বাগতম জনাইছোঁ আৰু এটা গুৰুত্বপূৰ্ণ এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ আসাম পুলিচ আছাম পুলিচে এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিছে ছাব ইনস্পেক্টৰৰ কাৰণে তিনিশ ছটা পষ্ট ভেকেণ্ট পষ্ট ফিল আপ কৰাৰ কাৰণে আন আৰ্মড ব্ৰাঞ্চৰ পৰা মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম কি কি ক্ৰাইটেৰিয়া আছে কেনেকৈ আপোনালোকে আবেদন কৰিব কি কি কোৱালিফিকেশ্যন থাকিব কেতিয়া অনলাইন ডেট আৰম্ভ হ'ব এপ্লিকেশ্যন ডেট আৰম্ভ হ'ব তাৰপিছত আপোনালোকে যদি দেখা পাইছে স্ক্ৰীণত তেতিয়াহ'লে ডেটটো যদি আপোনালোকে দেখে এইটো সাত তাৰিখত প্ৰকাশ পোৱা বাতৰি ছয় বাৰ দুই হাজাৰ একৈছ লিখা আছে ইয়াত মই অলপ পঢ়ি দিছোঁ আপোনালোকক এডভাৰটাইজমেণ্টটো এপ্লিকেশ্যন চাৰ ইনভাইটেড অফ্ৰম এলিজিবল কেণ্ডিডেটছ ফৰ ফিলিং আপ অফ থ্ৰী হাণ্ড্ৰেড এণ্ড ছিক্স একজিষ্টিং ভেকেঞ্চিছ ইন দ্য ৰেংক অফ চাব ইনস্পেক্টৰ অফ পুলিচ ইউ বি ইন দ্য পে' স্কেল অফ ৰুপিজ 14000 to 60500 pay band number 2 plus rupees 8700 grade pay plus other allowances is yes, admissible under the rules applications must be submitted online through the slprb website the online application will be received with effect from 10 12 2021 and the last date of receiving application will be 9 ওৱান টু থাউজেণ্ড টুৱেণ্টি টু ত' মুঠৰ ওপৰত ছাব ইনস্পেক্টৰ অফ পুলিচৰ কাৰণে তিনিশ ছটা একজিষ্টিং ভেকেঞ্চি ফিল আপ কৰা হৈ আছে আৰু ইয়াতে আপোনালোকে যদি দেখে পে' বানটো ফৰ্টিন থাউজেণ্ডৰ পৰা ছিক্সটি থাউজেণ্ড ফাইভ হাণ্ড্ৰেডলৈকে আছে আৰু গ্ৰেড পে' আপোনালোকে পাব ইয়াত এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড আৰু আন আন চৰকাৰী সা সুবিধাসমূহ থাকিব আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব এছ এল পি আৰ ভি ৱেবছাইটত গৈ পেলাই আৰু অনলাইন এপ্লিকে এপ্লিকেশ্যন আৰম্ভ হ'ব অহা দহ ডিচেম্বৰ তাৰিখে আৰু এই অনলাইন এপ্লিকেশ্যন চলি থাকিব দুই হাজাৰ বাইছ চনৰ ন জানুৱাৰীলৈকে অৰ্থাৎ এক মাহৰ ভিতৰত এক মাহ সময় এই এক মাহৰ ভিতৰত আপোনালোকে আবেদন কৰিব পাৰিব ডিটেইলছ অফ ভেকেঞ্চিজ বেচ হ'ব পার্সেন্টেজ অফ রিজার্ভেশন ইয়াতে আপনাদের যদি দেখে তো ইয়ার ভেকেন্সি খেয়ে ধুনিয়াকে দি দিয়া হয়েছে টোটাল নাম্বার অফ পোস্ট থ্রি হান্ড্রেড এন্ড সিক্স দ্য ক্যাটেগরি ওয়াইজ ডিস্ট্রিবিউশন অফ দ্য পোস্ট আর এস আন্ডার এই তিনশো ছটা পোস্টর ভিতৰত আপনার যদি দেখে হলে জেনারেল অর্থাৎ আনরিজার্ভ ক্যাটগরীত আছে এশ ছাব্বিশটা পোস্ট অবি সি এম ও বি সির কারণে আছে তিরাশিটা পোস্ট এস সির কারণে একুশ এস টি কারণে পনেরোটা এস টি কারণে থার্টি ওয়ান ই ডাব্লিউ এসর কারণে থার্টি আর রিজার্ভেশনের ক্ষেত্ৰতে আরও এটি গুরুত্বপূর্ণ রিজার্ভেশন হল উইমেন রিজার্ভেশন মহিলা সকল কারণে কিন্তু ত্রিশ শতাংশ পথ সংরক্ষণ থাকিব টেন পার্সেন্ট রিজার্ভেশন ফর পার্সনস বিলঙ্গিং টু ই ডাব্লিউ এস হু আর নট কভার্ড আন্ডার দ্য স্কিম অফ ৰিজাৰ্ভেশ্যন অফ এছ চিচ এছ টিচ এণ্ড অ' বি চিচ আৰু টেন পাৰ্চেণ্ট ই ডাব্লিউ এছৰ কাৰণে থাকিব আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফি ইয়াত গ্ৰহণ নালাগিব লগতে এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত থাকিব নেশ্যনেলিটি ইয়াত দিয়া আছে কেণ্ডিডেট জোন কিন্তু ইণ্ডিয়ান হ'ব লাগিব লগতে পাৰমানেণ্ট ৰেচিডেণ্ট অফ ইন আছামৰ হ'ব লাগিব কেণ্ডিডেট মাষ্ট ৰেজিষ্টাৰ হিচৰ হাৰ নেমু তেতিয়া লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জ অফ আছাম আৰু এক্সেঞ্জ অফ আছাম অৰ্থাৎ এক্সেঞ্জ অফিচত কিন্তু ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব লগতে কোৱা হৈছে কেণ্ডিডেট মাষ্ট স্পিক এছামিছ অ'ভাৰ এনি আদাৰ ষ্টেট লেংগুৱেজ ফ্লুৱেণ্টলি কেণ্ডিডেটজন কিন্তু অসমীয়া অথবা অসমৰ আন কোনো ভাষা ফ্লুৱেণ্টলি ক'ব পাৰিব লাগিব লগতে ইয়াত এইজৰ কথা যদি কয় তেতিয়াহ'লে কেণ্ডিডেট শ্বুডনট বি ম'ৰ দেন টুৱেণ্টি ছিক্স ইয়াৰ্ছ এইখন লেচ দেন টুৱেণ্টি ইয়াৰ্ছ অফ এইজ ফাৰ্ষ্ট জুলাই টু থাউজেণ্ড টুৱেণ্টি ওৱান কেণ্ডিডেট মাষ্ট বি বৰ্ণ ওৱান অ'ৰ বিফ'ৰ ওৱান চেভেন টু থাউজেণ্ড টুৱেণ্টি ওৱান এণ্ড অ'ন আফটাৰ ওৱান চেভেন নাইনটিন নাইণ্টি ফাইভ লগতে চৰকাৰী আন যিসমূহ ৰিলেক্সেশ্যন আছে সেই ৰিলেক্সেশ্যনসমূহ থাকিব এছ চি এছ টুৰ কাৰণে তাৰপিছত অ' বি চি এম অ' বি চিৰ কাৰণে এইবাৰ আহক এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ভিতৰত এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত দিয়া আছে কেণ্ডিডেট মাষ্ট বি এ গ্ৰেজুৱেট ইন আৰ্টছ ছাইন্স কমাৰ্চৰ ইকুবেলাইণ্টি ষ্ট্ৰীম ফ্ৰম হে ৰিকগনাইজড কলেজ ইনষ্টিটিউচনছ এফিলিয়েটেড টু ইয়ে ৰিকগনাইজড ইউনিভাৰ্চিটি কেণ্ডিডেটজন আৰ্টচতে হওক ছাইন্সতে হওক বা কমাৰ্চতে হওক গ্ৰেজুৱেট হ'ব লাগিব লগতে ফিজিকেল ষ্টেণ্ড আৰ্টছৰ ভিতৰত হাইট ইয়াত মিনিমাম জেনেৰেল অ' বি চি এম অ' বি চি এছ চিৰ কাৰণে ওৱান ছিক্সটি টু পইণ্ট ফিফটি ছিক্স চেণ্টিমিটাৰ মেইলৰ কাৰণে আৰু ট্ৰেঞ্চজেণ্ডাৰৰ কাৰণে লগতে ফিমেলৰ কাৰণে ওৱান ফিফটি ফ'ৰ পইণ্ট নাইনটি ফ'ৰ চেণ্টিমিটাৰ আৰু বিট যদি আপোনালোকে চায় তেতিয়াহ'লে এছ টি হিল এছ টি প্লেইনৰ কাৰণে ওৱান ছিক্সটি অলপ ৰিলেক্সেশ্যন কৰা হৈছে ইয়াৰ মেইলৰ কাৰণে আৰু ট্ৰেঞ্চজেণ্ডাৰৰ কাৰণে ওৱান ছিক্সটি পইণ্ট জিৰ' টু চেণ্টিমিটাৰ ফৰ মেইল এণ্ড ট্ৰেঞ্চজেণ্ডাৰ এণ্ড ফিমেইলৰ কাৰণে ওৱান ফিফটি টু পইণ্ট ফৰ্টি চেণ্টিমিটাৰ চেষ্ট বুকুৰ পৰিমাপ হ'ব লাগিব জেনেৰেল অ' বি চি এম অ' বি চি এছ টি এছ চি এছ টি প্লেইন এইট্টি এইট্টি চেণ্টিমিটাৰ হ'ব লাগিব মেইলৰ কাৰণে নৰ্মেল আৰু এক্সপাণ্ডেড হ'ব লাগিব এইট্টি ফাইভ চেণ্টিমিটাৰ এছ টি হিলৰ কাৰণে চেভেণ্টি এইট চেণ্টিমিটাৰ আৰু এক্সপেণ্ডেড কিন্তু এইটী থ্রি সেন্টিমিটার এদিকে এপ্লাই চাওক বি করবলাইন অনলাইন সাবমিট করব্লিকেশন এস এল পি আর বি ওয়েবসাইটত নো আদার ফর্মস অফ এপ্লিকেশন উইল বি এন্টারটেইন ক্যিডেটস মাস টু ফলো দ্য ফলোয়িং স্টেপস ডিউরিং সাবমিশন অফ অনলাইন এপ্লিকেশন তলত দিয়া এই প্রসেস টু অনলাইন এপ্লিকেশনের ক্ষেত্রে প্রযোজ্য হবো রেজিস্টার ইন এ পর্টেল ইউজিং ভ্যালিড মোবাইল মোবাইল নাম্বারের আপুনি ৰেজিষ্টাৰ হ'ব লাগিব লগতে আফটাৰ ছাকচেছফুল ৰেজিষ্ট্ৰেশ্যন কেণ্ডিডেটছ উইল গেট এন আছাম পুলিচ ৰিক্ৰুইটমেণ্ট আইডি আৰু ছাকচেছফুলি ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত আছাম ৰিকুইটমেণ্ট আছাম পুলিচ আছাম পুলিচ ৰিকুইটমেণ্টৰে এটা আইডি লাভ কৰিব কেণ্ডিডেটছ উইল হেভ টু এপ্লাই ফৰ এনি পষ্ট এডভাৰটাইজমেণ্ট থ্ৰু এছ এল পি আৰ বি ডিউৰিং দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু বাই লগ ইং ইন উইথ দিছ আইডি আৰু এই আই ডিটোৰ জৰিয়তে এছ এল পি আৰ বি এই ৱেবচাইটত আপোনালোকে এপ্লাই কৰিব পাৰিব কেণ্ডিডেটছ ৰেজিষ্টাৰ দিয়াৰ প্ৰফাইল কিন্তু এপ্লিকেশ্যন প'ৰ্টেলটো ওৱান্স ফৰ অল সকলোৰে কাৰণে এবাৰেই তাৰমানে প্ৰফাইলটো পৰ্টেলটোত এবাৰেই ৰেজিষ্টাৰ কৰিব পাৰিব হাউ ইভাৰ দ্য কেণ্ডিডেট কেণ্ডিচাৰ অফ দজ কেণ্ডিডেটছ উইল বি কেঞ্চেল হু জেনেৰেট মাল্টিপল ৰিকুৱেট ৰিক্ৰুইটমেণ্ট আইডি যদি এটাতকৈ বেছি আইডি আপোনালোকে ক্ৰিয়েট কৰি লয় তেতিয়াহ'লে কিন্তু আপোনালোকৰ কেণ্ডিচাৰ কেঞ্চেল কৰি দিয়া হ'ব এতিয়া চাওক আৰু এটি ইম্পৰ্টেণ্ট পইণ্ট চিলেকশ্যন প্ৰচিডিউৰ চিলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হ'ব যদি কেণ্ডিডেটৰ সকলোবোৰ ডকুমেণ্ট সকলোবোৰ দিশ যদি কাৰেক্ট থাকে তেতিয়াহ'লে ৰিটাৰ্ণ টেষ্টৰ কাৰণে তেওঁক মাতা হ'ব আৰু ৰিটাৰ্ণ টেষ্টৰ ভেনু ডেট পিছলৈ ঘোষণা কৰা হ'ব দ্য চেয়াৰমেন ৰিজাৰ্ভ টু চেইঞ্জ দ্য ভেনু অফ দ্য টেষ্টাৰ্ভেশ্যন এটেট্ৰা উইল বিনটাৰটেইনিং ইন দি আৰু এই ক্ষেত্ৰত কিন্তু কোনো ধৰণৰ ৰিজাৰ্ভেশ্যন প্ৰযোজ্য হ'ব বিফ'ৰ এণ্টাৰিং দ্য একজামিনেশ্যন চেণ্টাৰ বায়'মেট্ৰিক্স হপিক ইটচ কেণ্ডিডেট উইল বি ডান আপোনালোকৰ যদি যিটো ৰিটাৰ্ণ টেষ্ট হ'ব সেই টেষ্টত কিন্তু হাণ্ড্ৰেড মাৰ্কছৰ এটা টেষ্ট হ'ব আৰু কমপ্লিটলি ওয়ে আৰ বেস্ট হব অর্থাৎ মাল্টিপল চয়েস কোশ্চেন হব আপনার দেয়ার উইল বি হান্ড্রেড কোশ্চেন্স ইন ইচ কোশন উইল বি অফ ওয়ান মার্ক প্রতিটি কোশ্চনের কারণে ওয়ান মার্ক থাকিব আর একটা প্রশ্ন থাকবে দেয়ার উইল বি নেগেটিভ মার্কিং অফ হাফ মার্ক ফর ইচ ৰং আনসার আৰু ৰং আনসারের কাৰণে কিন্তু নেগেটিভ মার্কিং থাকিব আধা মার্কে প্রতিটি আনসার ৰং আনসারের কাৰণে আধা মার্কে কাট খাব দ্য কোশেনস উইল বি লেট ইন থ্রি পার্ট তিনিটা পাৰ্টৰ কুৱেশ্যনটো থাকিব লজিকেল ৰিজনিং এড এপ্টিটিউড কম্প্ৰিহেনশ্যন দুই নম্বৰ মেটাৰ্ছ ৰিলেং টু হিষ্ট্ৰি এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া তিনি নম্বৰ জেনেৰেল নলেজ কেণ্ডিডেটছ উইলি ইউজ ব্লেক পেণ্ট অ'ভাৰ ডাৰ্ক ব্লু বল পেণ্ট আনচাৰ টু আনচাৰ দ্য ৱাই মাৰ বেষ্ট আনচাৰ আৰু সময় কিন্তু এই তিনি ঘণ্টা সময় দিয়া থাকিব এশটা প্ৰশ্নৰ কাৰণে তিনি ঘণ্টা সময় দিয়া থাকিব আৰু যিটো পৰীক্ষা হ'ব এই পৰীক্ষাটোৰ লেংগুৱেজ সময় এছামিছ বড়ো বেংগলী আৰু ইংলিছ এই চাৰিটা লেংগুৱেজত মিডিয়ামত আপোনালোকে কুৱেশ্যনখিনি পাব লগতে আপোনালোকৰ হ'ব ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট এই টেষ্টৰ কাৰণে আপোনালোকে টেষ্ট মেটেৰিয়েলছ অথবা ডকুমেণ্ট কি কি ছাবমিট কৰিব লাগিব ইয়াত লিখা লিখি থোৱা আছে দ্য টেষ্ট কেণ্ডিডেট ৰিপৰ্ট এড দ্য ভেনু অন দ্য ডেট এগেন টাইম ফৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এগ্য়ান ফিজিকেল এফিচিয়েঞ্চি টেষ্ট ইঅ' চি মাষ্ট ব্ৰিংক অল দ্য ডকুমেণ্টছ আপলোডেড ডিউৰিং চাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন মেনচন এট পাৰ্ট থ্ৰী চি ওৱান টু ইলেভেন এবা ভেলংগ উইথ ওৱান ছেট অফ চেল্ফেড কপি চ' হেভ দ্য চেইম ফৰ ভেৰিফিকেশ্যন বাই সিলেকশন কমিটি দ্য ডেট অফ দেয়ার পিএসটি এন্ড পি ই তো আপনার যুদ্ধ অনলাইন আবেদন করার সময় যি সম্পূর্ণ টেস্টেমোনিয়ালস অথবা সার্টিফিক আপনার আপলোড আহিব গোটেখিনার্টিফিক আহিব লাগিব আসব আপনা লোকৰ এটা জেরক্স কপি সেট এটা লগত লৈ লাগিব আৰু আপোনালোকৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্টত থাকিব ফ'ৰ্টি মাৰ্কছ আৰু ফ'ৰ্টি মাৰ্কছৰ ভিতৰত দুটা কেটেগৰীত ভাগ কৰা হৈছে ছিক্সটিন হাণ্ড্ৰেড মিটাৰ্ছ ৰেচ ফৰ মেইল কেণ্ডিডেট এগেন এইটিন এইট হাণ্ড্ৰেড মিটাৰ্ছ ৰেচ ফৰ ফিমেল কেণ্ডিডেট ষোল্লশ মিটাৰ ৰান কৰিব লাগিব মেইলসকলে আৰু আঠশ মিটাৰ ৰান কৰিব লাগিব ফিমেলসকলে লং জাম্প ফৰ মেইল এণ্ড ট্ৰেঞ্চজেণ্ডাৰ থ্ৰী থাৰ্টি ফাইভ চি এম মিনিমাম হ'ব লাগিব আৰু ফিমেলৰ কাৰণে টু ফৰ্টি ফ'ৰ চি এম মিনিমাম হ'ব লাগিব থ্ৰী চান্সেছ লংগেষ্ট ভেলিড জাম্প উইল বি কনচিডাৰ্ড মুঠৰ ওপৰত বহুকেইটা ক্ৰাইটেৰিয়া ইয়াত দিয়া হৈছে আৰু বহুকেইটা টেষ্ট আপোনালোকৰ হ'ব তাৰে ভিতৰত ইয়াত আপোনালোক যদি দেখে তেতিয়াহ'লে দ্য ফাইনেল মেৰিট লিষ্ট উইল বি এ পি প্ৰিপেয়াৰ্ড উইথ দ্য ফলয়িং ক্ৰাইটেৰিয়া এই চাৰিটা ক্ৰাইটেৰিয়াৰ ওপৰত ফাইনেল মেৰিট লিষ্টটো প্ৰিপেয়াৰ কৰা হ'ব তাৰে এক নম্বৰটো হ'ল ৰিটাৰ্ণ টেষ্ট ইয়াত থাকিব হাণ্ড্ৰেড মাৰ্কছ ফিজিকেল এফিচিয়েঞ্চি টেষ্ট পি ইটি ইয়াত থাকিব ফৰ্টি মাৰ্কছ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত থাকিব আপোনালোকৰ থাৰ্টি মাৰ্কছ আৰু অভাৰআল ভাইভা বছত থাকিব ফাইভ মাৰ্কছ ট'টাল মাৰ্কছ থাকিব আপোনালোকৰ ওৱান ছেভেণ্টি ফাইভ মাৰ্কছ আৰু প্ৰতিটো কেটেগৰীৰ কাৰণে প্ৰতিটো ছেপাৰেট মেৰিট লিষ্ট পাব্লিছ কৰা হ'ব আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা কাষতে থকা বেল আইকনটো ক্লিক কৰি অল ন'টিফিকেশ্যন অন কৰি দিব ধন্যবাদ